হেল্ল' গাইজ আজি আলোচনা কৰিব লৈছোঁ ক্লাছ 10ৰ মেথছৰ দ্বিতীয় খণ্ড বৰ্গ আৰু বৰ্গমূল। বৰ্গ আৰু বৰ্গমূল আমি যেতিয়া এক্সাৰচাইজ কৰিব যাম তাৰ আগত আমি জানিব লাগিব যে বৰ্গ সংখ্যা কোনবিলাক আৰু বৰ্গমূল কোনবিলাক। এতিয়া চোৱা, আমি বৰ্গ সংখ্যাৰ কথা ক'বলৈ গ'লে ইয়াত চোৱা, একে সংখ্যা দুটা পূৰণ কৰিছোঁ, পূৰণ কৰিলে কি পাইছোঁ? একৰ লগত 1 পূৰণ কৰিছোঁ 1 পাইছোঁ, 2ৰ লগত 2 মানে একে সংখ্যা কিমান পাইছোঁ? 4, 3ৰ লগত 3 পূৰণ কৰিছোঁ 9, 4ৰ লগত 4 পূৰণ কৰিছোঁ মানে একে পূৰণ কৰি যিকোনো এটা সংখ্যা পাইছোঁ। আৰু একে দুটা সংখ্যা পূৰণ কৰি যিটো সংখ্যা পাম এইটোকে কি সংখ্যা বুলি কয়? বৰ্গ সংখ্যা বা পূৰ্ণবৰ্গ সংখ্যা বুলি কয়। এতিয়া এইটো চোৱা, 1 2 4 2 9 16 25 36 49 64 81 100 এইবোৰ কি হয়? বৰ্গ সংখ্যা। এই গোটেইবোৰ বৰ্গ সংখ্যা। এই বৰ্গ সংখ্যাবিলাক কেনেকৈ পাইছোঁ? একে সংখ্যা পূৰণ কৰিছোঁ, 10 2 100 একে 10 আৰু 10 একেই 100। আৰু একে সংখ্যাৰ যিকোনো এটা কি বুলি কয়? বৰ্গমূল। মানে বৰ্গমূল কি? এতিয়া 1ৰ বৰ্গমূল কিমান বুলি ক'লে? 1 কম, 4ৰ বৰ্গমূল কিমান বুলি ক'লে? 2, মানে একে সংখ্যাৰ যিকোনো এটা বৰ্গমূল কয়। আৰু 64ৰ বৰ্গমূল কিমান বুলি ক'লে? একে সংখ্যা যদি দুটা পূৰণ কৰোঁ তেতিয়া যিকোনো এটা 64 পাওঁ, আৰু 64টোৰ যিকোনো একে দুটা যিকোনো এটা কি বুলি ক'ব? বৰ্গমূল বুলি ক'ম। আমি এতিয়া গম পালোঁ যে বৰ্গমূল আৰু বৰ্গ সংখ্যা। আৰু এককৰ স্থানত কি থাকিব পাৰে বৰ্গ সংখ্যাৰ ক্ষেত্ৰত চোৱা, চাওঁ প্ৰথমত আহিলে 0ৰ পৰা আমাৰ 0 হয়নে? এইটো কি হ'ল? ইয়াত কি লিখা আছে? সকলো বৰ্গ সংখ্যাৰ একক স্থানত কি থাকিব পাৰে? 0 1 4 5 6 9। কেনেকৈ গম পাম এইটো? ইয়াত চোৱা, 10 গুণ 100 কৰোঁতে ইয়াত কি আছে? 0 আছে। নেক্সট এতিয়া এককৰ ঘৰত আমি চাওঁ, অনলি এককৰ ঘৰত চাব লাগে। নেক্সট আহিলে কি? 1, 1ৰ পিছত কি আহিব? 2 আহিব। 2 আহিব জানো? 2 নাহিব। 2ৰ পিছত কি? 2 নাহিব। 1টো আহিব। 1ৰ পিছত কি আহিব? 4 আহিব। 4ৰ পিছত কি আহিলে? একৰ ঘৰত 9 আছে, এইটো 9 আছে। আৰু এককৰ ঘৰত এইটো 16, একৰ ঘৰত চালোঁ 6 আছে, এইটো 6টো আছে। ইয়াত একৰ ঘৰত কি আছে? 5 আছে, এইটো 5টো আছে। আৰু একৰ ঘৰত কি আছে? 6টো আছে, এইটো 6টো। একৰ ঘৰত কি আছে? 9টো আছে, 9টো। এইটো ৰিটাৰ্ণ হৈছে আকৌ। 4টো আকৌ ৰিটাৰ্ণ হ'ল 4টো, আকৌ 1টো ৰিটাৰ্ণ হ'ল 1টো। সেইকাৰণে এককৰ ঘৰত বৰ্গ সংখ্যা বোলে এককৰ ঘৰত কি থাকিব লাগিব? 0 1 4 5 6 9 থাকিব লাগিব। এতিয়া চাওঁ এক্সাৰচাইজ কিমান R2 আলোচনা কৰিম। এতিয়া 1 নম্বৰত কৈছে যে তলৰ সংখ্যাকেইটাৰ বৰ্গ সংখ্যাৰ এককৰ স্থান কি হ'ব? ইয়াত 1 নম্বৰত দিয়া আছে যে ইয়াত এককৰ স্থানৰ সংখ্যাটো দিয়া নাই, আমি এইটো উলিয়াব লাগে। আমি কেনেকৈ গম পাম? এতিয়া সেই সংখ্যাটোৰ এককৰ স্থানত কি আছে? এইটো এককৰ স্থানটো কি? একক দশকটো জানিব লাগিব। সোঁপক্ষৰ প্ৰথমটোক একক বুলি কয়, ছেকেণ্ডটোক দশক বুলি কয়, এইটো 3 নম্বৰটো শতক, 4 নম্বৰটো হাজাৰ এনেকৈ কয়। এতিয়া এককৰ ঘৰত কি আছে? 2। এই 2টোক আমি কি কৰিম? এইটো 2টো আছে, 2ক 2ৰে যদি পূৰণ কৰোঁ কিমান পাম? 4। মানে 2য়ে 2ক পূৰণ কৰি যিটো সংখ্যা পাম এইটো এককৰ ঘৰটো চাব লাগিব। ইয়াত এককৰ ঘৰত মানে ডাইৰেক্ট 4 আছে, ইয়াত বেলেগ সংখ্যা নাই, গতিকে একৰ ঘৰত কি আছে? 4। গতিকে উত্তৰটো কি হ'ব? 4। 2 নম্বৰত চালোঁ, এককৰ ঘৰত কি আছে? 9 আছে। 9টোৰ লগত 9 এটা পূৰণ কৰিম, কিমান হ'ব? 9টোৰ লগত যদি 9 এটা পূৰণ কৰোঁ, 9 গুণ 81। 81ৰ এককৰ ঘৰত কি আছে? 1 আছে, 1টো আছে, গতিকে এনচাৰটো কি হ'ব? 1। 400ৰ এককৰ ঘৰত কি আছে? 0 আছে। 0 দুটা যদি পূৰণ কৰোঁ কিমান হ'ব? 0, গতিকে এনচাৰটো 0 হ'ব। আৰু এতিয়া এককৰত এইটো কি আছে? 7 আছে। 7লৈ 7 এটা পূৰণ কৰিম, কাৰণ কিয় পূৰণ কৰিম? বৰ্গ সংখ্যা বোলে একে সংখ্যা পূৰণ কৰোঁ, গতিকে এইবোৰ একে সংখ্যা পূৰণ কৰিছোঁ। 7 8 গুণ 49, আকৌ 49 এককৰত কি আছে? 9 আছে, এনচাৰটো কি হ'ব? 9। এতিয়া 2 নম্বৰ কুৱেশ্যন নম্বৰ R2ৰ 2 নম্বৰ কুৱেশ্যনটো কি? তলৰ সংখ্যাকেইটা পূৰ্ণবৰ্গ নোহোৱাৰ কাৰণ কি হৈছে? কাৰণ কি বুলি কৈছে? এতিয়া 1 নম্বৰ দিয়া আছে 1057। এয়া নোহোৱাৰ কাৰণ কি দিছে? গতিকে আমি জানো যে যদি পূৰ্ণবৰ্গ সংখ্যা হ'বলৈ এককৰ স্থানত কি থাকিব লাগে কৈছিলোঁ? কি কৈছিলোঁ?
0 এককৰ স্থানত কি থাকিব লাগিব 0 1 4 5 6 আৰু কি থাকিব লাগিব 9 এটো কিয়ত থাকিব লাগিব এককৰ স্থানত এইকিটা থাকিলে কি হয় এককৰ স্থানত যদি 0 1 4 5 6 9 সেই সংখ্যাকিটা থাকিলে কি হয় পূৰ্ণবৰ্গ সংখ্যা কি সংখ্যা হয় পূৰ্ণবৰ্গ কত থাকিলে হয় এককৰ স্থানত থাকিলে হয় এটা পূৰ্ণ এইকিটা থাকিলে পূৰ্ণবৰ্গ সংখ্যা হয় গতিকে আমি এটো সংখ্যা চালো 1057 এককৰ স্থানত কি আছে 7 কিন্তু আমাৰ পূৰ্ণবৰ্গ বলে কি থাকিব লাগিব 0 1 4 5 6 7 ইয়াত কি নাই 7 তো নাই এতিয়া নোহোৱাৰ কাৰণটো লিখিম কাৰণটো চোৱা এককৰ স্থানত বা এককৰ ঘৰত 7 থাকিলে সংখ্যাটো পূৰ্ণবৰ্গ নহয় কাৰণ ইয়াত 0 1 4 5 6 9 এককৰত থাকিলে কি হয় পূৰ্ণবৰ্গ সংখ্যা হয় কিন্তু এই কিটাৰ ভিতৰত যে 6টাৰ ভিতৰত ইয়াত এটাও নাই এককৰত গতিকে এটো কাৰণটো ঠিক তেনেকৈ ইয়াত কি আছে 8 আছে এককৰ স্থানত যদি 8 থাকে ইয়াত চোৱা 8 তো নাই গতিকে এটো কি হ'ব এককৰ স্থানত বা ঘৰত 8 থাকিলে সংখ্যাটো পূৰ্ণবৰ্গ নহয় লিখিব লাগে নেক্সট চালো এটো এককৰত 8 আছে হয় না কিন্তু ইয়াত চালো ইয়াত এককৰত কি থাকিব লাগিব 0 1 4 5 6 9 একিটা থাকিলে কি হ'ব পূৰ্ণবৰ্গ হ'ব কিন্তু 8 আছে ইয়াৰ ভিতৰত 8 তো নাই গতে এককৰ স্থানত কাৰণ এককৰ স্থানত 8 থাকিলে সংখ্যাটো পূৰ্ণবৰ্গ নহয় নেক্সট এককৰত কি আছে এটো এককৰত 2 আছে 2 থাকিলেও কি নহয় পূৰ্ণবৰ্গ সংখ্যা নহয় কাৰণ ইয়াত চাব পাৰা ইয়াত 2 তো নাই মানে কাৰণ এককৰ স্থানত 2 থাকিলে সংখ্যাটো পূৰ্ণবৰ্গ নহয় ইয়াত আছে 0 ইয়াত নেক্সট আছে 640 আছে 640 আছে কাৰণ হোফালে কেটা পূৰ্ণবৰ্গ সংখ্যা বলে হোফালে 0 কেটা থাকিবলে দুটা হোফালে এটা শূন্য থাকিলে পূৰ্ণবৰ্গ সংখ্যা নহয় কাৰণ কেটা থাকিব লাগে এককৰত দুটা থাকিব লাগে দুটা শূন্য থাকিব লাগিব লিখি দিছো যেনে 10 গুণ 100 কৰোতে কেটা শূন্য আছে হোফালে এটা দুটা এতিয়া এটা স্ক্ৰিনশ্বট লৈ ল'ব পৰা মই এনেকে দেখা দিছো এটা লৈ ল'ব পৰা মানে এককৰ ঘৰত 0 1 4 5 6 9 থাকিব লাগে ইয়াত কিন্তু এটাটো নাই কিন্তু ইয়াত 0 টো দেখিছো এটা কিন্তু এককৰত কেটা থাকিব লাগে দুটা থাকিব লাগে নেক্সট আহো কিনবাইলে 3 নম্বৰ তলৰ সংখ্যা কিটাৰ বৰ্গ কিমান হ'ব এতিয়া চোৱা 3 নম্বৰটো তলৰ সংখ্যা কিটা বৰ্গ কিমান হ'ব আছে কি কি 19 দিয়া আছে 37 দিয়া আছে 53 দিয়া আছে 78 দিয়া আছে এছো তলৰ সংখ্যাটো বৰ্গ কিমান হ'ব লিখি ললো 19 এতিয়া বৰ্গ সংখ্যা হ'বলৈ মই কৈছিলো যে একে সংখ্যা দুটা পূৰণ কৰিব লাগিব এটা 19 এটা দিয়া আছে নেক্সট কি এটা পূৰণ কৰিম 19 এটা পূৰণ কৰিলে হৈ যাব 9 দং একাক্ৰিয়া উকলিব 8 9 গুণ 9 9 আতে 17 9 গুণ 9 1 গুণ 1 এটো কিমান হ'ব 1 16 উকলিব 361 এটো কিমান হ'ব উত্তৰটো 361 ঠিক তেনেকৈ এটো একে 37 এটা দিয়া আছে বৰ্গ সংখ্যা বলে দুটা একে সংখ্যা দুটা পূৰণ কৰিলে হ'ব 37 49 উকলিব 4 4 7 21 21 4 25 7 3 21 3 3 গুণ 9 10 11 9 6 3 1 1369 1369 এটো উত্তৰটো ঠিক তেনেকৈ তোমালোকে এটো কৰিব পাৰা নেক্সট 53 দিয়া আছে 53 লগত কি কৰিম আমি 53 পূৰণ কৰিম 53 লগত 53 পূৰণ কৰিলে কিমান হ'ব 3 3 গুণ 9 5 3 গুণ 15 5 3 গুণ 15 5 উকলিব 1 5 25 কে 26 কিমান পালো 9 10 0 উকলিব 1 6 4 6 কে 7 উকলাকে 8 এটো 2 2809 এটো কিমান পালো 2809 অনলি মনত ৰাখিবা যে বৰ্গ সংখ্যা উলিয়াব দিছে বৰ্গ সংখ্যাত আমি জানো একে সংখ্যা দুটা উলিয়াব লাগে তাৰ একে সংখ্যাৰ যিকোনো এটা দিয়া আছে আৰু এটা পূৰণ কৰিলে আনসাৰ ওলাই যাব এটো থ্যাংক ইউ আৰু ভিডিওটো ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনত ক্লিক কৰি দিব ধন্যবাদ